আকৌ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ট্ৰেভেল উইথ মি চেনেললৈ। মই দেৱজিত, আপোনালোকে চাই আছে ট্ৰেভেল উইথ মি। আজি মই আছোঁ হেঙৰাবাৰীৰ কাঞ্চন নগৰত, য'ত গেমনৰ এটা টেংকি বনাই আছিল, পানীৰ টেংকি। কিমান হৈছে, কিমান আগবাঢ়িছে কাম আপোনালোকক ভিডিঅ'টো দেখুৱাম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক। আপোনালোকে দেখিছে পিছ মোৰ পিছফালে এইটো গেমনৰ টেংকি, য'ত ইয়াৰ পৰা গোটেই গুৱাহাটীত পানী যাব।